বন্ধুসকল মই হিৰো আপোনালোক সকলোকে স্বাগতম জনাইছো আমাৰ এই চেনেল ডিটেইল বন্ধুলৈকে বন্ধুসকল 9 জানুৱাৰীৰ দিনাখন টেকনোয়ে নতুন স্মাৰ্টফোন স্পাৰ্ক গো প্লাছক লঞ্চ কৰি দিছে আৰু বহুত কম দাম মানে 6299 6300 টকা 1 টকা এটা কমত এই স্মাৰ্টফোনটো লঞ্চ কৰি দিয়া হৈছে অফলাইন মাৰ্কেটৰ কাৰণে এই স্মাৰ্টফোনটো লঞ্চ কৰি দিয়া হৈছে মানে আপোনাৰ কাষৰ দোকানত এই স্মাৰ্টফোনটো আপুনি কিনিব পাৰিব বহুত ধুনীয়া অফাৰৰ লগত এই স্মাৰ্টফোন লঞ্চ কৰি দিয়া হৈছে আৰু আজিৰ এই ভিডিঅ'টোত আমি এই স্মাৰ্টফোনটোৰ বিষয়ে কথা পাতিম ইয়াৰ স্পেচিফিকেশনক চাম আৰু 6300 টকাত এই স্মাৰ্টফোনটো কিনা এটা ভাল অপচন হ'ব নে নহ'ব তাৰ বিষয়ে কথা পাতিম তেনেহলে বন্ধুসকল আহক ভিডিঅ'টো আৰম্ভ কৰো বন্ধুসকল যদি আমি প্ৰথমতে টেকনোৰ কথা কওঁ টেকনোক আপোনালোকে জানে 2019 যিমানবিলাক স্মাৰ্টফোন টেকনোয়ে লঞ্চ কৰিছিলে বহুতে ধুনীয়া ধৰণৰ স্মাৰ্টফোন আছিলে বহুতে ধুনীয়া ধৰণৰ স্পেচিফিকেশন ধুনীয়া ধৰণৰ প্ৰাইজত লঞ্চ কৰিছিলে যি কি নহওক টেকনো যদি আমি এই নতুন স্মাৰ্টফোন স্পাৰ্ক গো প্লাছৰ কথা কওঁ পলিকাৰ্বনেট ব্যাকৰ হৈতে ব্যাকখনৰ যেটো ডিজাইন আছে বহুতে ধুনীয়া ধৰণৰ হয় কালাৰটো বহুত ধুনীয়া ধৰণৰ দেখা গৈছে ফ্ৰণ্টৰ যদি কথা কওঁ বেজেল চলপ আপোনালোকে দেখিব ৱাটাৰ টপ নটছ দেখিব ডাঙৰ ডিসপ্লে এখন দেখিব এই ডিসপ্লেখন হল 6.52 ইঞ্চৰ HD plus display যত আপোনালোকে 720 by 1600 পিক্সেলৰ ৰেজোলিউশন পাব যদি আমি প্ৰসেসৰৰ কথা কওঁ quad core 2 GHz MediaTek Helio P22 লগা হৈছে PUBG খেলিব নোৱাৰিব হাই এন্ড গেম সমূহ খেলিব নোৱাৰিব সৰু খুৰা লাইট গেমছ আপুনি যদি খেলিব খুজে এই স্মাৰ্টফোনটোত খেলিব পাৰিব 2GB RAM দিয়া হৈছে 32GB ষ্টৰেজ দিয়া হৈছে এই ষ্টৰেজটোক আপোনালোকে 128GB লৈকে বঢ়াব পাৰিব আৰু ওভাৰঅল যদি আমি কথা কওঁ প্ৰসেসৰ আৰু RAM-ৰ এটা দামটোৰ হিচাপত RAM আৰু প্ৰসেসৰ ঠিকঠাক বুলি ক'ব পাৰি যদি আমি কথা কওঁ কেমেৰা ডিপাৰ্টমেণ্টৰ তেনেহলে ৰিয়াৰত আপোনালোকে সিঙ্গেল কেমেৰা পাব 8 মেগাপিক্সেলৰ AI সাপোৰ্ট থকা aperture f2.0 থকা ডুৱেল ফ্লেছৰ হৈতে বোক ইফেক্ট আৰু AI বিউটি মোড আপোনালোকে এই স্মাৰ্টফোনটোত পাব এই স্মাৰ্টফোনটো ৰিয়াৰ কেমেৰাৰ কিছু স্যাম্পল ইয়াতে আপোনালোকে দেখিব যাৰ দ্বাৰা আপোনালোকে হয়তো এই স্মাৰ্টফোনটো ৰিয়াৰ কেমেৰা কেনে কোৱালিটিৰ ৰিয়াৰ কেমেৰাৰ পিক্সেল কোৱালিটিৰ বিষয়ে অলপ ধাৰণা কৰিব পাৰিব যদি আমি সেলফিৰ কথা কওঁ 8 মেগাপিক্সেলৰ সেলফি কেমেৰা দিয়া হৈছে aperture f2.0 হৈতে 81 ডিগ্ৰীৰ ফিল্ড ভিউ আপোনালোকে পাব সিঙ্গেল ফ্ল্যাশ পাব পোৰ্ট্ৰেইট মোড আৰু AI বিউটি মোড এই সেলফি কেমেৰাটো আপোনালোকে পাব 4000 mAh বেটাৰি পাব যত একো ফাষ্ট চাৰ্জিং সাপোৰ্ট আপোনালোকে নাপায় বাট যদি কোম্পানীৰ কথা কোৱা হয় কোম্পানীয়ে কৈছে যে আপোনালোকে ইয়াতে 26 ঘণ্টাৰ টক টাইম পাব 343 আৱাৰ ষ্টেণ্ড বাই পাব 110 ঘণ্টাৰ মিউজিক প্লেবেক পাব 6 ঘণ্টাৰ ভিডিও প্লেবেক পাব আৰু 6.9 ঘণ্টাৰ গেমিং প্লেবেক পাব যি কি নহওক 4000 mAh বেটাৰি ইমান সৰু বেটাৰি নহয় আৰু যিখিনি ইয়াতে স্পেচিফিকেশন দিয়া আছে সেই হিচাপত 4000 mAh বেটাৰিটো এটা ভাল অপচন বুলি ক'ব পাৰি কানেক্টিভিটি অপশনছ যদি কথা কোৱা হয় ডুৱেল লাইট ৱাইফাই ব্লুটুথ 4.0 পাব এক্সেলৰোমিটাৰ এম্বিয়েন্ট লাইন সেন্সৰ প্ৰাইমৰী সেন্সৰ লগতে ৰিয়াৰত আপোনালোকে ফিংগাৰপ্ৰিন্ট সেন্সৰ এটাও পাব যিটোৱে ধুনীয়া ধৰণৰ কাম কৰে ফেস আনলকৰ সুবিধাও এই স্মাৰ্টফোনটোত আপোনালোকে পাব দামৰ যদি কথা কওঁ 6299 টকা আপোনালোকে এই স্মাৰ্টফোনটো পাই যাব মানে 6300 টকাত এই স্মাৰ্টফোনটো কিনিব পাৰিব লগতে এই স্মাৰ্টফোনটোত আপোনালোকে 799 টকা মানে 800 টকাৰ ব্লুটুথ এয়াৰপিস এটা গিফট পাব লগতে পাব 297 ৰ Gaana.com ৰ 3 মান্থৰ সাবস্ক্ৰিপশন লগতে টেকনোৰ বিষয়ে আপোনালোকে জানে 12+1 মান্থৰ এক্সটেন্ডেড গ্যাৰান্টি আপোনালোকে পায় 1 মান্থৰ স্ক্ৰিন ৰিপ্লেসমেন্ট গ্যাৰান্টিও আপোনালোকে পায় যি কি নহওক যদি আমি কথা কওঁ 6300 টকাত এই স্মাৰ্টফোনটো ভাল অপচন হয় নে নহয় তেনেহলে 6300 টকাত এই স্মাৰ্টফোনটো বেয়া নহয় ধুনীয়া ধৰণৰ এটা অপচন হয় যদি আপনি এটা সেকেন্ডাৰী ফোন লও বুলি ভাবি আছিল যত আপোনালোকে ফোন কৰিব পাৰে ধুনীয়াকৈ সৰুসুৰা ভিডিও চাব পাৰে তেনেহলে এই স্মাৰ্টফোনটো লব পাৰে বা যদি আপনি ভাবিছিলে যে এনেকুৱা এটা স্মাৰ্টফোন কিনি যত মই ফোন কৰিব পাৰো সৰুসুৰা গেম খেলিব পাৰো কেমেৰা অলপ চলপ উঠিব পাৰো ফটো উঠাব পাৰো সেলফি লব পাৰো তেনেহলে এই স্মাৰ্টফোনটো কিনিব পৰা যায় বাট 6300 টকাত ইয়াতকে ভাল অপচন থকা ফোন মাৰ্কেটত এভেইলেবল আছে যি কি নহওক কমেন্টত মোক জনাওক যে টেকনো স্পাৰ্ক গো প্লাছ আপোনালোকে কেনেকুৱা পালে 6300 টকাত এই স্মাৰ্টফোনটো কিনা আপোনালোকে সাপোৰ্ট কৰে নে নকৰে ভিডিওটো যদি ভাল লাগে লাইক এটা কৰি দিব নিজৰ বন্ধুসকলৰ লগত শ্বেয়াৰ কৰিব যদি ভিডিওটো চাই আছে ফেসবুকত তেনেহলে আমাৰ পেজটো লাইক কৰি ল'ব যদি চাই আছে ইউটিউবত তেনেহলে আমাৰ চেনেলটো সাবস্ক্ৰাইব কৰি সেই বেল আইকনটো দবাই দিব যাতে আমাৰ নটিফিকেশনসমূহ আপোনালোকে পাই থাকে যদি চাই আছে ডেইলি মোশনত তেনেহলে আমাৰ চেনেলটোক ফলো কৰি ল'ব নাপাহৰিব বন্ধুসকলে যিভাৱে ধন্যবাদ জয় অসম